हेलो फ्रेंड्स, ए वीडियो टुन मोय अखमर जनरल नॉलेज और किस्मान क्वेश्चन डिस्कस करबो गय आसु। आपन लगे जाने अखम गवर्नमेंट और जुनला डिपार्टमेंट और एग्जाम ला कंडक्ट करे तात आसाम जीके तो एटा इंपोर्टेंट पार्ट होय। आरो ए वीडियो टुन मोय एनका क्वेश्चन किस्मान डिस्कस करिम जुनला बहुत इंपोर्टेंट होय बा रिपीट होय एग्जामत आही थाके। आरो आपन लोकर कारणे एतु वीडियो हेल्पफुल होबो। आहो वीडियो टु स्टार्ट करू। फर्स्ट क्वेश्चन तो आमी साइलो। फर्स्ट क्वेश्चन कोसे द स्टेट ऑफ आसाम वाज फॉर्म केतिया आसाम स्टेट फॉर्म होइसले तो इया राइट आन्सर दबो 26 जनवरी 1950 आसाम स्टेट तो फॉर्म होइसले आरो बर्तमान इयार केपिटल तो होइसे दिसपुर आरो टोटल 33 डिस्ट्रिक्ट आसामर एतिया बर्तमान 33 डिस्ट्रिक्ट आसे आरो रिसेंटली बिश्वनाथ सराइदेव होजाय साउथ सालमार आरो वेस्ट कार्बि आलम नतुनके डिस्ट्रिक्ट डिक्लेयर करा होइसले। 2016 माजुली जोंतो वर्ल्डर बिगेस्ट रिवर आइलैंड होय ফার্স্ট ইন্ডিয়ার রিভার আইল্যান্ড ডিস্ট্রিক্ট হিসাবে ডিক্লেয়ার করা হয়েছিল। এটা যেহেতু আইল্যান্ডের কথা আমি ডিসকাস করে আসো, ইয়ার লগতে আমি উমানন্দ আইল্যান্ডের বিষয়ে অকমান জানি লো। এটা হচ্ছে ওয়ার্ল্ড স্মলেস্ট রিভার আইল্যান্ড আর ইয়ার আরো একটা নাম আছে, মানে আরো একটা নাম দি আমি জানো, সেটা হচ্ছে পিকক আইল্যান্ড। নেক্সট পয়েন্ট আমি চাই লো। তো নেক্সট পয়েন্ট কৈছে ফার্স্ট অয়েল রিজার্ভ অফ ইন্ডিয়া। আসলে এটা ইন্ডিয়া নহব, গোটে এশিয়াত ডিগবয়ত 1867 ফার্স্ট ডিস্কভাৰ হৈছিলে অইল ৱেল, আৰু সেইটো কাৰণে ডিগবৈ কোৱা হয় দ্য বাৰ্থ প্লেচ অফ ইণ্ডিয়ান অইল ইণ্ডাষ্ট্ৰী অৰ অইল চিটি অফ আছাম। আৰু 1901 ডিগবৈ ৰিফাইনাৰী ছেটআপ কৰিছিলে আছাম অইল কোম্পানী লিমিটেডে। তাৰ পিছৰ পইণ্টটো হৈছে লাৰ্জেষ্ট প্ৰডিউচাৰ অফ বেম্বু এণ্ড টি ইন ইণ্ডিয়া। অসমখন বেম্বু আৰু টিৰ লাৰ্জেষ্ট প্ৰডিউচাৰ হয় গোটেই ভাৰতত, আৰু গোটেই ৱৰ্ল্ডত 99% অফ চিল্ক প্ৰডিউচ কৰে অসমে, আৰু বিশেষকৈ তাৰ মেইন হৈছে মুগা আৰু গোল্ডেন চিল্কটো। নেক্সট মেইন ৰিভাৰ অসমৰ হৈছে ব্ৰহ্মপুত্ৰ আৰু বৰাক, আৰু আমাৰ ষ্টেট এনিমেল হৈছে ওৱান হৰ্ণ ৰাইনো, আৰু যোনটো হৈছে আমাৰ অসমৰ গৌৰৱ। আৰু নেক্সট ষ্টেট বাৰ্ড হোৱাইট উইং ৱুড ডাক, আৰু অসমীয়াত দেওহাওঁ বুলি আমি জানো। ষ্টেট ফ্লাৱাৰ হৈছে কপৌ ফুল, আৰু ষ্টেট ট্ৰী হৈছে হুলুং, হুলুঙৰ গছ। ষ্টেট এন্থাম হৈছে আমাৰ অ মোৰ আপোনাৰ দেশ, আৰু এণ্ড ইট ইজ ৰিটাৰ্ণ বাই লক্ষ্মীনাথ বেজবৰুৱা, আৰু ফাৰ্ষ্ট পাব্লিছ হৈছিলে 1909 এখন অসমীয়া মেগাজিনত। আৰু এই কুৱেশ্যনটো প্ৰায় সুধি থাকে যে সেই মেগাজিনখনৰ নাম কি আছিলে, সেই মেগাজিনখন হৈছে বাঁহী। তাৰপিছত অসমৰে দুটা নেশ্যনেল পাৰ্ক যাক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ডিক্লেয়াৰ কৰা হৈছে 1985 সেইটো হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু মানাছ নেশ্যনেল পাৰ্ক। বহুতে ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু তাৰপিছৰ পইণ্টটো হৈছে নেশ্যনেল পাৰ্ক, আমাৰ অসমৰ নেশ্যনেল পাৰ্ক 5 আছে, কাজিৰঙা, নামেৰি, ওৰাং, মানাছ আৰু ডিব্ৰু চৈখোৱা মেইনলি। আৰু একৰ্ডিং টু 2011 চেঞ্চাছ লিটাৰেচি ৰেট অফ আছাম সেইটো হৈছে 73.18%। এইটো কেতিয়াবা এক্সামত সোধে। তাৰ নেক্সট পইণ্টটো আমি চাওঁ। দ্য কেপিটেল অফ আসাম শিফটেড ফ্রম শিলং টু দিসপুর ইন 1973। এই কুৱেশ্যনটো প্ৰায় এক্সামত আহি থাকে। নেক্সট আসাম হিন্দুস্তান ফার্টিলাইজার কর্পোরেশন ইজ সিচুয়েটেড ইন নামরূপ। তাৰপিছত অসমত সবতকৈ ফেমাস সিমেন্ট ফ্যাক্টরিটো হৈছে কত, বোকাজান, রাইট আনসার। নেক্সট লার্জেস্ট কোল মাইন অফ আসাম, অসমৰ সবতকৈ লার্জেস্ট কোল মাইন, কয়লাৰ খনি কত আছে, জয়পুৰ মাকুমত আপার আসামৰ ফালে। নেক্সট দ্য ৰিফাইনেৰী ইষ্টেব্লিছ ডিউ টু আছাম একৰ্ড, আছাম একৰ্ডৰ যোনটো ৰিজাল্টত ৰিফাইনেৰী ইষ্টেব্লিছ কৰা হৈছিলে সেই ৰিফাইনেৰীটোৰ নাম হৈছে নুমলিগড় ৰিফাইনেৰী। নেক্সট ইণ্টাৰেষ্টিং কুৱেশ্যন, লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট অফ এছিয়া, গোটেই এছিয়াত লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেটটো ক'ত আছে, সেইটো আছে আমাৰ অসমত জাগি ৰোড। গুৱাহাটী ইউনিভাৰ্চিটি ৱাজ ষ্টেব্লিছ ইন, গুৱাহাটী ইউনিভাৰ্চিটি কেতিয়া ষ্টেব্লিছ হৈছিলে, ত' ইয়াৰ ৰাইট আনচাৰটো হ'ব 1948। আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট ভাইচ চাঞ্চেলৰ কোন আছিলে, ত' তেওঁ আছিলে কৃষ্ণকান্ত সন্দিকৈ। তাৰ নেক্সট কুৱেশ্যনটো হৈছে কামাখ্যা টেম্পল ক'ত লোকেটেড আছে, ক'ত আছে কামাখ্যা টেম্পল, কোনটো হিলত আছে, ইয়াৰ ৰাইট আনচাৰ হ'ব নীলাচল হিলছ। আৰু ফাইনেলি এতিয়া লাষ্ট কুৱেশ্যনটো চাই লওঁ, এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এক্সামত সুধিছে, আহিছে কেইবাবাৰো। হু ইজ দ্য ফৰেষ্ট মেন অফ ইণ্ডিয়া, ফৰেষ্ট মেন অফ ইণ্ডিয়া কাক জানা যায়, তো ইয়াৰ ৰাইট আনচাৰ হৈছে যাদৱ মোলাই পায়েং, আপোনালোকে জানে। আৰু তেওঁক 2015 পদ্মশ্ৰী এৱাৰ্ড দিয়া গৈছিলে, আৰু তেওঁ যোনখন ফৰেষ্ট
নিজে অকলে বনাইছে, সেই ফরেষ্টখনৰ নামটো হৈছে মোলাই ফরেস্ট। তো আজিলে মই ইমানখিনিয়ে কোয়েশ্চনস দিলোঁ এই ভিডিওটোত। ইয়াৰ নেক্সট পার্টটো মই বনাম। আপোনালোকে যদি ভিডিওটো ভাল পাইছে তেতিয়াহলে লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।